নমস্কার, মই সমূহ অসমবাসীক আমাৰ এই বাৰৈ পূজা কমিটিৰ তৰফৰ পৰা শারদীয় দুর্গা উৎসবৰ এই মহা অষ্টমীৰ কাৰণে শুভেচ্ছা জনাইছোঁ। আমাৰ বঙাইগাঁও বাৰৈ পূজা কমিটিৰ এইটো কিমান চনৰ পৰা আৰম্ভ হৈছে ঠিক আমাৰ মানে মনৰ নাই, পূৰ্বপুৰুষ মানে আমাৰ জ্যেষ্ঠ না জ্যেষ্ঠ আছিল তেওঁলোকৰ পৰা কোনো আমি হেৰি ডাটা পোৱা নাই, কিন্তু অনুমান কিছুমান হেৰিত পোৱা যায় 1948 চনৰ পৰা খুব সম্ভৱতঃ এই বাৰৱাৰী পূজা কমিটিখনৰ পৰা পূজা দুৰ্গা পূজা আৰম্ভ হৈছে। লগে লগে ৰাসৰ আৰু দুৰ্গা একেলগে ইয়াতে পূজা চলি থাকে প্ৰত্যেক বছৰে, আৰু আমাৰ বঙাইগাঁও ৰাইজৰ সহযোগত এই মহা অষ্টমী পূজা আমাৰ বাৰৱাৰী পূজা কমিটিৰ মহা পাঁচদিনীয়াকৈ চাৰিদিনীয়াকৈ 20 তাৰিখৰ পৰা 24 তাৰিখলৈ শারদীয় দুর্গা পূজা মানে বঙাইগাঁও রাইজর সহযোগত উলহ মালহেৰে পাতাৰ কাৰণে আমি চেষ্টা কৰিছোঁ। গতিকে ইয়াৰ যোগেদি আমি গোটেই অসমবাসীৰ লগতে আমাৰ বঙাইগাঁওবাসীক ধন্যবাদ জনাইছোঁ। তেওঁলোকৰ সহায় সহযোগিতা পাই আমি এইখন খুব আমাৰ সীমিত বাজেটেৰে, বিশেষকৈ আমাৰ আমাৰ এই সবখিনি আমাৰ বয়োজ্যেষ্ঠ মানুহ, বয়োজ্যেষ্ঠ হিচাপে আমাৰ বাজেট কালেকশ্যনো এনে ৰাইজৰ পৰা সঁহাৰি পাওঁ যদিও খুব নগণ্য পাওঁ আমি। গতিকে আমি 3.5 লাখমান পূজাৰ বাজেট এইবাৰ আছে মাত্ৰ, গতিকে তাৰ মাজেদি আমি চলি আছোঁ আৰু এনেকৈ কৰি। মহা কাৰ্যসূচীতো আজি 3টা কত মিনিটৰ সন্ধি পূজা আৰম্ভ হ'ব, 5টাৰ পৰা 4টা কিমান মিনিটৰ পৰা 5টালৈ ধৰক সন্ধি পূজা হ'ব। নৱমীটো আমাৰ ইয়াত বলি বিধান কোনো নিয়ম নাই, সাত্বিক পূজা ইয়াত আমি বলি নিদিওঁ নৱমী পূজাত। গতিকে ৰাইজৰ এতিয়া খালি ভোগ হ'ব আজি অষ্টমীত পাৰে। বহুত আমাৰ ৰাইজে ধৰ্মপ্ৰাণ ৰাইজে আমাক সঁহাৰি দিছে, প্ৰায় ভোগ প্ৰায় 150 মান আজি অষ্টমী তিথিত 150 মান ভোগ আহিছে, আৰু অহাকালিও আমাৰ নৱমী পূজাৰ কাৰণে ভোগ বঙাইগাঁও ৰাইজৰ পৰা আমি সঁহাৰি পাইছোঁ, কিছু ভোগ হ'ব। এইখিনিয়ে আৰু ধৰ আমাৰ কিন্তু ইয়াত বলি বিধান নহয়, আমি সাত্বিক পূজা কৰোঁ আৰু এনেকৈ। ধন্যবাদ। পূজা অষ্টমী পূজা মানেই কিন্তু আমাৰ বঙাইগাঁও গান্ধী ময়দানৰ এই ৰাস মন্দিৰ। সৰুৰ পৰাই যেতিয়া স্কুলত পঢ়িছিলোঁ মাৰ লগত এইখন মন্দিৰতে আহিছিলোঁ অষ্টমীৰ দিনা, যেতিয়া ইয়াতে পুষ্পাঞ্জলি হয়, আৰু সেইকাৰণে আজিৰ দিনটো মই সদায় য'তে নাথাকোঁ কিয় এই অষ্টমীৰ দিনা এইখন ৰাস মন্দিৰত আহি সঁচাকৈ মনটো পবিত্ৰ যেন অনুভৱ হয়। আৰু ভগৱানৰ ওচৰত, মা দুৰ্গাৰ ওচৰত এইটোৱে কামনা কৰোঁ যে বঙাইগাঁওবাসী ৰাইজ, অসমবাসী ৰাইজ যদি একেলগত মিলিজুলি শান্তিত থাকিব পাৰে আগন্তুক দিনৰ, আৰু বঙাইগাঁওৰ সমূহ ৰাইজক আপোনালোকৰ চেনেলৰ যোগেদি পূজাৰ অনেক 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 শুভেচ্ছা জনালোঁ। সকলকে বাৰৱাৰী দুৰ্গা পূজা কমিটিৰ তৰফ থেকে শারদীয়র আন্তরিক প্রীতি ও শুভেচ্ছা জানাচ্ছি। মায়ের আশীর্বাদে আপনারা সবাই ভালো থাকবেন, সবাই আগামী দিনগুলো আপনাদের আরও সুন্দর এবং পরিস্ফুটিত হয়ে উঠুক এটাই কামনা করছি। নমস্কার।